অলকাৰ খবৰচোন মই একোৱেই নাপাওঁ অলকাৰ ঘৰত নাই কিয় সেইবোৰ কথা ঘৰৰ সকলোৱে গম পালে নেকি মানে অলকাৰ কথা বা গম পাবনো কেনেকৈ মই নক'লে মইচোন কাকো কোৱাই নাই মই ঘৰখনৰ সকলোকে অলকাৰ বিষয়ে ক'ব লাগিব কি ক'ব লাগিব বৌ অ সংগীতা কিবা এটা এতিয়া মোৰ ৰদালি বোৱে মোৰ পৰা কথাটো কোৱা হৈ গ'ল আৰু তেনেকৈ কিয় কৈছা সংগীতা মানে অলকাৰ কথা সুধিম বুলি ভাবিছিলোঁ অলকাক মই দেখাই নাই ইমান দিন হ'ল তাইকেই পোৱা নাই অলকা ক'ত গ'ল অলকাবায়ে আমাৰ কোম্পেনীৰ ইমান পিছত সেইজনীৰ কথা চিন্তা কৰিছা নে তুমি তাই চাকৰি এৰিলে ভালহে হ'ল আমাৰ ঘৰৰ পৰা গ'লগৈ তোমালোকে সকলোবোৰ গম পালা নেকি ৰদালিব তোমাৰ লগত এই যিমানবোৰ ঘটনা ঘটি গ'ল এই সকলোবোৰৰ বাবে অলকাবাৰেই দায়ী নহয় জানো তোমালোকে অনুমান কৰিছা নে কিবা গম পাইছা আমাৰ অনুমান হৈছে কাৰণ অলকাৰ কথাবোৰ মোৰ ভাল লগা নাছিল অলকাবাৰ মতে তুমি বাচিবই নালাগে আৰু সেইটোতো বাদ দিয়া যেতিয়া তাই গম পালে তোমাৰ ভাল হৈছে বুলি তেতিয়াই দেউতাক মনে মনে ক'লে মানে পাপাক ক'লে তাই বেলেগ চৰকাৰী চাকৰি পাইছে সেইবুলি মোকো লগ নকৰাকৈ ঘৰৰ কাকো মাত বোল নকৰাকৈ তাই আবেলিয়ে গুচি গ'ল ইয়াৰ পৰা কি অঁ কিন্তু মই মালৈ ফোন কৰি সুধিলোঁ আৰু মায়ে মামালৈ ফোন কৰি সুধিলে তাই বোলে কোনো চৰকাৰী চাকৰি পোৱা নাই তাই ইয়াত নায়েই দিল্লীলৈ গুচি গ'ল বোলে কি আচৰিত সেইবোৰে প্ৰমাণ কৰিছে মানে সেইবোৰতে আমি ভাবিবলৈ বাধ্য এই সকলোবোৰৰ বাবে হয়তো অলকাবাৰেই জড়িত হয়নে কোৱা বৌ যদি তাই কেনেবাকৈ জড়িত নহয় তাইক কিন্তু কেতিয়াও আমি ক্ষমা নকৰোঁ ক'ম মই সকলোবোৰ কথা ক'ম আৰম্ভণিৰে পৰা মাইনাই অলপ চলপ কৈছিল কিয় এইবোৰ কথা আমাৰ পৰা লুকুৱাই ৰাখিলা ব মোৰ পৰাও তুমি লুকুৱাই ৰাখিলা আকৌ মোক বোলে নিজৰ ভণ্টিৰ দৰে ভাবা সেই ভণ্টিজনীৰ লগত সেইবোৰ কথা তুমি কিয় শ্বেয়াৰ নকৰিলা যদি তোমাৰ কিবা এটা হৈ গ'ল হয় তেতিয়া কেনেকৈ মই ক্ষমা কৰিলোহেঁতেন মই নিজকে কেতিয়াও ক্ষমা কৰিব নোৱাৰিলোহেঁতেন ৰদালিব সংগীতা হব ভগৱানে বচালে নহয় ৰাতি নুশুব আমাৰ টোপনি ক্ষতি সৰু তেনেকুৱা হয়েই দিয়া মাধুৰ্য বাবাই যি কৰিবলৈ বিচাৰিছে তাক কৰিবলৈ দিয়া সেই অলকা যেনী জেলত থকাৰহে প্ৰয়োজনী মাজনী

তুমি এইটো ভুল সিদ্ধান্ত লৈছা সেই অলকাই নিচিনা আৰু হাজাৰজনী ছোৱালীত থাকে পৃথিৱীখনৰ অন্যায় হ'ব আৰু তুমি মানুহৰ অন্যায় হোৱাটো কেনেকৈ বিচাৰিবা এনেকুৱাবোৰ ছোৱালী জেলত থকাই উচিত এতিয়া তোমাৰ লগত অন্যায় গৈছে কালিলৈ যদি অন্য এজনীৰ লগত অন্যায় কৰে তেতিয়া ভগৱানৰ কৃপাত তুমি বাচি আহিলা যদি আন এজনীৰ জীৱন এনেকৈ তাই ধ্বংস কৰিব বিচাৰি যদি তাই দিয়ে তেতিয়া আন এজনী ছোৱালীয়ে সেই একেটা ভুল কৰিবলৈকে সাহস কৰিব মা আমিতো ইমান বাতৰিৰ শিৰোনাম হ'ব গতিকে অলকা শাস্তি দিনো আমি আন দহজনী ছোৱালীক ভয় খুওৱা কেনেকৈ হ'ব আন দহজনী ছোৱালীয়ে এনেকুৱা কাম কৰিবলৈ ভয় কৰা কেনেকৈ হ'ব অলকাৰ বিষয়টো আমাৰবোৰৰ মাজতেচোন সীমাবদ্ধ থাকিব আমাৰ পৰিয়ালৰ বা আমাৰ মিতিৰ কুটুমৰ এইবিলাকৰ মাজতে সীমাবদ্ধ থাকিব কোনেওতো নাজানে গোটেই অসমবাসীয়েতো নাজানিব সেইবোৰ কথা ন গতিকে এইবোৰ কথা ইমানতে বাদ দিয়াই ভাল আৰু কিন্তু মাজনী তুমি ডাঙৰ ভুল কৰিলা যিদিনা অলকাক তুমি দেখিছিলা এইখন ঘৰত সেইদিনাই তুমি কৈ দিব লাগিছিল মোক যে এইজনী তোমাৰ সাগৰ চিনাকি অ মই সোধোতেও তুমি সঁচা নকলা কিয় ফাঁকি দিলা আমাক আমাৰ মাজনী আমাক ফাঁকি দিলা দেউতা তাৰ বাবে মই চৰি কৈছোঁ আপোনাক বেয়া পাই নাথাকিব আৰু এটা কথা সেই সময়ত মই এইবোৰ কথা কোৱা নাছিলোঁ কাৰণ আমাৰ কোম্পেনীটোৰ স্বাৰ্থত এতিয়া সকলোবোৰ কথা বুজিলোঁ মাইনাই সিদিনা সকলোবোৰ কথা আমাক ক'লে তোমাৰ মুখেৰে পৰা শুনিবলৈ বাট চাইছিলোঁ কিন্তু মাইনা কনফাৰ্ম নহয় যে তাইৰ বাবেই তোমাৰ এই অৱস্থা হৈছিল বুলি এতিয়া আমি সকলো কনফাৰ্ম হ'লোঁ যে তাই ৰিফাইন তেল পেলাই থৈছিল বাবেই তুমি পিছলি পৰিছিলা এইখিনিতে এতিয়া সেইজনীক আমি শাস্তি দিমেই

যিমানেই নহওক অলকাই এইখন ঘৰৰ লগত এটা সম্পৰ্কত বান্ধ খাই আছে সংগীতৰ যোগেদি গতিকে আমি এনেদৰে জেলৰ ভাত খুৱাব নোৱাৰোঁ ৰদালিব সেই সম্পৰ্কৰ দোহাই দি অলকাবাক এৰি দিব নালাগে মোৰ লগত এতিয়া অলকাবাৰ কোনো সম্পৰ্ক নাই সংগীতা অঁ নহয় মোৰ মামাৰ ছোৱালী অলকাবা যি মোৰ ৰদালিবোৰ লগত এনেকুৱা অন্যায় কৰিব বিচাৰিছিলে মোৰ ৰদালিবক ইমান এটা ডাঙৰ বিপদলৈ ঠেলি দিলে তাইক মই কেতিয়াও ক্ষমা নকৰোঁ তাই জেলৰ ভাত খোৱাৰ যোগ্য সকলোৱে ঠিকেই কৈছে তাই জেলৰ ভাত খাবই লাগিব কিন্তু সংগীতা কোনো কিন্তু নাই ৰদালি তুমি ঘৰখনৰ সকলোৰে বিপৰীতে নাযাবা কি হ'ল তুমি আমাৰ কথাও কথা বুলি নভবা হ'লে যে মা কথা সেইটো নহয় কথা এইটো যে ঘৰখনক বিপদৰ পৰা বচাবহে লাগে অলকাক যদি জেলত দিবলৈ হয় আমাৰ হাতত উপযুক্ত প্ৰমাণ লাগিব আমাৰ হাতততো কোনো প্ৰমাণ নাই প্ৰমাণ প্ৰমাণ বাদ দিয়া মনেও তাৰ পৰা ফোন কৰি কৈছে অলকাক জেলত দিব লাগে মোৰ মা পাপায়ো কৈছে বুজিছো বুজিছোঁ মই সকলোৱে কৈছে অলপক জেলত দিব লাগে পুলিচত এজাহাৰ দিব লাগে কিন্তু কি বুলি দিবা মোক ঠেলা মাৰি দিলে নহ'লে ফ্লত ৰিফাইন তেল পেলাই থ'লে তাতে পিছলি মই পৰিলোঁ তাৰ প্ৰমাণ কি আছে আমাৰ হাতত আমাৰ ঘৰতো চি চি কেমেৰা লগাই থোৱা নাই প্ৰমাণৰ অবিহনে জানো আমাৰ ফালে কেছ বহিব গতিকে আমাৰ কোম্পেনীটোৰ কথা চিন্তা কৰি আমাৰ ঘৰখনৰ কথা চিন্তা কৰি এইবোৰ নকৰাই ভাল সকলো জানি বুজিও এইটো কথা কিয় পাহৰি গৈছে যে প্ৰমাণৰ অবিহনে এইবোৰ কোৰ্টলৈ নিবই নোৱাৰি হো কি কথা তুমি ভাবাই হোৱা নাছিল হয় মাজনী ঠিকেই কৈছে অটো পৰে তাই হেটুকে আমাক বুজাই দিব পাৰে বেয়া নাপা বাৰু ডালি কথাটো পিছে হয় একো নহয় প্ৰমাণ সমান বাদ দে মই তাইক জেলত এৰাতি হলো ৰাতিব লাগিব তেতিয়াহে মই শান্তি পাম কি বুলি তই জাহাৰ দিবি হেৰু

ৰদালীবোৰে ঠিকেই কৈছে অলকাবৰ শাস্তি ভগৱানে দিব আমি দিব নালাগে এৰা যদি এইখন পৃথিৱীত ভগৱান আছে তেতিয়া এদিন নহয় এদিন অলকাৰ অৱস্থাও বেয়া হ'ব মা মই বিচৰা নাই অলকাৰ অৱস্থা বেয়া হওক বা অলকা তাই কিবা বেয়া হৈ পৰক মই তাই ভুলটো সংশোধন হোৱাটো বিচাৰিছো

অলকা অলকা কিয় ফোন কৰিছা অলকা কিহৰ প্ৰয়োজন তোমাৰ সত্যতা প্ৰমাণ কৰিবলৈতো মোক নিদিলাই কিন্তু মোক সেইদিনা মৃত্যুৰ মুখলৈ ঠেলি দিছিলা মই নমৰিলো ভগৱানে মোক বচালে তুমি কিন্তু পলানা তুমি সত্যৰ সন্মুখীন হ'ব নোৱাৰিলা ৰ'বা ৰদালি মোক ক'ব দিয়া আৰে আজি দেখোন সেহাই সেহাই মাতিলে সিমান স্মাৰ্ট কথা কোৱা অলকাজনী সেহাই মাতিবলগীয়া হয় যে কিয় তুমি হয়তো নাজানা মই আজি কি অৱস্থাত আছোঁ দিল্লীলৈ গুচি আহিলো তোমালোকৰ তাৰ পৰা অহাৰ পিছদিনাই মই দিল্লীলৈ গুচি আহিলোঁ আৰু এতিয়া মোৰ দিল্লীলৈ অহাৰ চাৰিদিনৰ পিছতে এটা এক্সিডেণ্ট হৈ ভৰি দুখনৰ কাম নাইকিয়া হৈ গ'ল কি অঁ ৰদালি ভগৱানে মোক লগে লগে শাস্তি দিলে তুমি সত্যত আছিলা তোমাক অন্যায় কৰিবলৈ গৈ আজি মই তোমাৰ একো নহ'লে ঘৰৰ লখিমীও পালা তুমিও সুস্থ হ'ল কিন্তু খোজ কাঢ়িবই নোৱাৰো অল চেয়াৰত বহি থাকিবলগীয়া হৈছে ৰদালী তুমি এইবোৰ সঁচাকৈ কেনেকৈ কি হ'ল মই তোমাৰ হোৱাটছএপত ফটো পঠাইছোঁ চাই ল'বা আৰু শুনা এইবোৰক লৈ দুখ কৰি কোনো লাভ নাই অ মই দুখ কৰা নাই কাৰণ এইবোৰ মোৰ প্ৰাপ্য ফল মই কৰা পাপৰ সেইবোৰ ফল মই মোৰ পাপৰ প্ৰায় কৰিব বিচাৰিছো ৰদালি পাৰা যদি তুমি মোক ক্ষমা কৰি দিয়া ৰদালী অলকা সঁচাই কৈছানে কৈছো তোমাৰ হোৱাটছআপত মই ফটো পঠাইছো সংগীতাৰ মাক অৰ্থন মোৰ পেহীয়ে তোমাক এইবোৰ কথা নাই কোৱা নেকি ৰদালি নাই সংগীতাই মোক এই বিষয়ে একো কোৱা নাইচোন নিজৰ কেয়াৰ লোৱা অ সেইজনীয়ে ৰদালী যি মোৰ কথাও চিন্তা কৰিছে ময়ে মৃত্যুৰ মুখলৈ ঠেলি দিলোঁ ৰদালি কিন্তু ৰদালীয়ে বুজি পোৱাত বহুত টাইম ল'লো অ প্লিজ মোক ক্ষমা কৰি দিয়া ৰদালি মই কৰা পাপৰ ভুগি আছো নহয় আৰু মই এতিয়া অনুতপ্ত প্লিজ ৰদালি মোক এবাৰ কোৱা ক্ষমা কৰি দিছোঁ বুলি তেতিয়া মোৰ অন্তৰখনে শান্তি পাব হেৰি অলকা সেইবোৰ কথা বাদ দিয়াচোন তুমি নিজৰ কেয়াৰ লোৱা মই তোমাক কেতিয়াবা ক্ষমা কৰি দিলোঁ মই যদি তোমাক ক্ষমা কৰি নিদিলো হয় তেতিয়া জানো মানে তোমাক জানো বিচাৰি কোনো নগলহেতেন ইয়াৰ পৰা গলহেতেনো বাৰু সেইবোৰ নিজৰ কেয়াৰ লোৱা হোৱাটো কেতিয়াও বিচৰা নাছিলো অ হ'ব কেয়াৰ লোৱা পাৰিলে কেতিয়াবা সময় সুবিধা মিলিলে তোমাৰ ওচৰত যাম তোমাৰ খবৰ ল'বৰ বাবে নালাগে ৰদালি তুমি মোৰ খবৰ ল'ব আহিব নালাগে মাথো তুমি মোক এবাৰ কোৱা মোক ক্ষমা কৰি দিছো বুলি মই তোমাক ক্ষমা কৰি কেতিয়া বাইদিলো অলকা থেংক ইউ ৰাখিছো দিয়া তোমাৰ কেয়াৰ ল'বা অলকা মই মোৰ কেয়াৰ কি লম নিজে নিজৰ কেয়াৰ ল'ব পৰা অৱস্থাত নাই মই ৰদালি মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম তোমাৰ ভাল হ'ব বাবে চিন্তা নকৰিবা অলকা ৰাখিছো দিয়া ঠিক আছে ৰদালি সিমান মহান তাই মোৰ ভাল হ'বৰ বাবে প্ৰাৰ্থনা কৰে যিজনীয়ে তাইক আঠ ন মাহে কেৱল মানসিক অত্যাচাৰ দিয়াৰ লগতে মৃত্যুৰ মুখলৈও ঠেলি দিছিলো ফ্ল'ত ৰিফাইন অইল দি তাইক পৰিবৰ বাবে পৰিমৃত্যু হ'বৰ বাবে মই হাত বহাই দিছিলোঁ হয় সেইবোৰ মই বহুত ডাঙৰ পাপ কৰিছিলোঁ সেয়া ভগৱান আছিল বাবে ৰদালি সত্যত আছিল বাবে ৰদালিৰ একো নহ'ল কিন্তু আজি মই ৰদালিৰ লগত হোৱা ঘটনাৰ এমাহেই হোৱা নাই কিন্তু মোৰ এই অৱস্থা ৰদালিক লগত মই কৰা অন্যায়ৰ এমাহ নহওঁতেই মই খোজকাঢ়িব নোৱাৰা অৱস্থাত সেইবোৰ কথা যদি মই আগতেই বুজিলোঁ হয় ৰদালিক যদি মই আগতেই বুজি পালোঁ হয় মিছাতে মই এইবোৰ কৰিলোঁ তেতিয়াই বুজিব লাগিছিল যদি চন্দনে মোক সঁচাই ভাল পালে হয় তেতিয়াও ৰদালিক বিয়া নাপাতিলে হয় মাক বাপেকৰ লগত কাজিয়া কৰি হ'লেও মোকে বিয়া পাতিলে হয় কি যে মই মিছাকৈ ৰদালিৰ প্ৰতিশোধ ল'বলৈ গৈ এইখিনি কৰিলোঁ কিন্তু এতিয়া ভগৱানৰ ওচৰত মোৰ একো অভিযোগ নাই এইবোৰ মোৰ প্ৰাপ্য ফল